नमस्कार स्टुडिओ मैं प्रियंका उत्कोष लय जालत भेटेनेरी विभाग उपसंचालक उपसंचालक अरूप ज्योति भूया ग्रेफ्तार करा हैछे दुर्नीति निवारक ग्रेफ्तार करे भूयाक 20,000 उत्कोष लैछिल एजनर परा आरु तार पिछते ग्रेफ्तार करा हय अजित भूयाक अरूप ज्योति भूया ग्रेफ्तार करा हय उत्कोष लय जालत परिछे भेटेनेरी विभाग उपसंचालक अरूप ज्योति भूया अरूप ज्योति भूया ग्रेफ्तार करा हैछे दुर्नीति निवारक ग्रेफ्तार करे अरूप ज्योति भूयाक 20,000 टका उत्कोष लैछिल आरु 20,000 उत्कोष लवार बाबे दुर्नीति निवारक ग्रेफ्तार करे अरूप ज्योति भूयाक आन एक ब्रेकिंग न्यूज महानगर 37 नं राष्ट्रीय घाईपथ भयंकर दुर्घटना दुर्घटना थीताते निहत हैछे एजन स्कूटी आरोही डाम्पार चकार तलत आन एजन आरोही खानापारा अभिमुखी पथत ए दुर्घटनाटो संघटित हय डाम्पार चालकर भूलर बाबे संघटित हय ए दुर्घटनाटो दुर्घटना संघटित हुआर पिछत तीव्र जान जटर सृष्टि हय राष्ट्रीय घाईपथत टेट परीक्षा उत्तीर्ण करार नाम राज्य भयावह जाल तरीसे दुष्ट चक्र बृहत् परिमाण धनर विनिमय टेट उत्तीर्ण करवात अनलाइन प्रक्रियार जालत परिछे राज्य बहु संख्यक टेट परीक्षार्थी इतिम्य टेट उत्तीर्ण प्रमाण पत्र और मार्कशीटो धनर विनिमय संग्रह एकांश परीक्षार्थी এই দুষ্ট চক্রটোৱে তথ্য প্ৰযুক্তিৰ সহায়েৰে শিক্ষা বিভাগে প্ৰস্তুত কৰা টেট উত্তীৰ্ণৰ প্ৰমাণপত্ৰ আৰু মাৰ্কশ্বীট হুবহু নকল প্ৰস্তুত কৰি প্ৰদান কৰে ধন দিয়া পৰীক্ষাৰ্থীসকলক মোবাইল ফোনযোগে হোৱাটছএপত যোগাযোগ কৰে পৰীক্ষাৰ্থীসকলৰ সৈতে প্ৰথমে মাৰ্কশ্বীট দেখুৱাৰ নামত 1000 টকা আগতীয়াকৈ বিচাৰে দুষ্ট চক্রটোৱে কোনো পৰীক্ষাৰ্থীয়ে মাৰ্কশ্বীট চাব বিচাৰিলে অনলাইন যোগে 1000 টকা প্ৰদান কৰাৰ পিছত মাৰ্কশ্বীট হোৱাটছএপত প্ৰেৰণ কৰে আৰু তাৰ পিছত অনুতীৰ্ণ হলে উত্তীৰ্ণ কৰোৱাৰ প্ৰতিশ্ৰুতি দি 30ৰ পৰা 50,000 টকা বিচাৰে বহু পৰীক্ষাৰ্থীয়ে এনে ধন আদায় দি দুষ্ট চক্ৰৰ পৰা সংগ্ৰহ কৰিছে টেট উত্তীৰ্ণৰ নকল প্ৰমাণ পত্ৰ চৰকাৰে দিয়া প্ৰকৃত প্ৰমাণ পত্ৰৰ সৈতে হুবহু একেই দুষ্ট চক্ৰৰ এই প্ৰমাণ পত্ৰ আনকি প্ৰমাণ পত্ৰত পৰীক্ষাৰ্থীৰ নাম ৰোল নাম্বাৰ ফটো আৰু আন আন তথ্য পাতিও শুদ্ধকৈ দিয়ে চক্ৰটোৱে উল্লেখ্য যে বহু পূৰ্বৰে পৰা এই চক্ৰটোৱে ৰাজ্যত চলাইছে প্ৰমাণ পত্ৰৰ জালিয়াতিৰ ভয়ংকৰ বেহা এই তথ্য পোহৰলৈ অহাৰ পিছতে শেহতীয়াকৈ চৰকাৰে 5,000ৰো অধিক টেট শিক্ষকৰ প্ৰমাণ পত্ৰ পুনৰীক্ষণৰ নিৰ্দেশনা জাৰি কৰিছে যোৱা 30 অক্টোবৰত অনুষ্ঠিত হোৱা টেট পৰীক্ষা কেন্দ্ৰ কৰিয়ে ফলাফলৰ পূৰ্বে পুনৰ সক্ৰিয় হৈ পৰিছে এই চক্ৰটো 2021 বৰ্ষৰ 31 অক্টোবৰ তাৰিখে অসমত জেনেৰেল টেট অনুষ্ঠিত হৈছিল আৰু সকলো কেন্ডিডেটে এই পৰীক্ষাটো দিছিল বহুত কষ্টৰে কাৰণ এই পৰীক্ষাটো সকলো কেন্ডিডেটে মানে সকলো হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন থকা ছাত্ৰ ছাত্ৰীসকলে দিব পৰা নাছিল যাৰ ডি এল এড বা বি এড ডিগ্ৰী আছে তেওঁলোকেহে এই পৰীক্ষাটো দিবলৈ পাৰিছিল আৰু সকলো কেন্ডিডেটে পৰীক্ষাটো দি আশাবাদী এটা ভাল ফলাফল পাব বুলি আৰু টেটৰ যিহেতু কোনো ধৰণৰ দুষ্ট চক্ৰ জড়িত হৈ নাথাকে বা কোনো ধৰণৰ দালাল চক্ৰ নাথাকে তাত পৰীক্ষাটোৰ ওপৰত নিৰ্ভৰ কৰিয়েই মেৰিট লিষ্টত চাকৰি দিয়া হয় বা এখন শিক্ষকৰ শিক্ষকতা বৃদ্ধিটো কৰিবলৈ সুবিধা পায় সেয়ে সকলো আশাবাদী এটা ভাল ফলাফল পাম বুলি আৰু যিহেতু পৰীক্ষাটো সিমান টানো নাছিল আৰু সহজো নাছিল এটা উপযুক্ত পদ্ধতিত ধুনীয়াকৈ পৰীক্ষাটো হৈ গৈছিল কিন্তু এতিয়া আমি ভয় সংখ্যাত ভুগিছো কাৰণ এজন এজন বা দুজন নহয় প্ৰায়বোৰ কেণ্ডিডেটৰ মোবাইলত এনেকুৱা ধৰণৰ নাম্বাৰৰ পৰা যি মেছেজ আহিছে হোৱাটছএপত এটা নহয় এটা বা দুটা নাম্বাৰৰ পৰা নহয় বিভিন্ন ধৰণৰ নাম্বাৰৰ পৰা মেছেজ আহিব ধৰিছে আৰু আমাৰ অল ডিটেইলছ কেনেকৈ পালে কোনোবা মানুহ এজন দুজন কেণ্ডিডেটৰ কিবা কাৰণত পাইছে সেইটো বাদ দিয়ক কিন্তু সকলো কেণ্ডিডেট প্ৰায়বোৰ কেণ্ডিডেটৰ মোবাইল নাম্বাৰ হওক বা তেওঁলোকৰ অল ডিটেইলছ পাইছে নিশ্চয় কোনোবা দুষ্ট চক্ৰ তাত জড়িত আছে সেয়ে তেওঁলোকে আমাৰ নাম্বাৰবোৰ পাবলৈ সুবিধা হৈছে আৰু প্ৰায় আমাৰ মোবাইলবিলাকলৈ মেছেজ আহিছে যি আহিছে যে আমাৰ ৰিজাল্টটো চাওঁৰ বিনিময়ত আমি 1000 টকা দিব লাগিব দিলে আমাৰ ৰিজাল্টটো পাছ কৰিছোঁ নে ফেইল কৰিছোঁ আমাক জনাব আৰু তাৰ বিনিময়ত তেওঁলোকে আমাক ফেইল কৰিছে যদি পাছ কৰাই দিব এনেকুৱা ধৰণৰ মেছেজ আহিছে মোৰ তাতো আহিছে মই কোনো ধৰণৰ ৰিপ্লাই দিয়া নাই তেওঁলোকক আৰু কিছু বহুতে ৰিপ্লাই দিয়া নাই কিন্তু আৰম্ভণিতে কিছুমানৰ তাত আহোঁতে তেওঁলোকে ৰিপ্লাই দিছিলে দিওঁতে তেওঁলোকক মানে এনেকুৱা পইচাটোৰ কথা কৈছে বা এনেকুৱা ফেইল কৰিলে পাছ কৰাই দিম এনেকুৱা ধৰণৰ মেছেজ আহিছে এইবোৰ নিশ্চয় কোনোবা দুষ্ট চক্ৰ জড়িত নহ'লে কৰিব নোৱাৰে এইবোৰ দুষ্ট চক্ৰ জড়িত হৈ আছে সেইকাৰণে কৰিবলৈ সুবিধা পাইছে সেয়ে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো কোনে এই কামটো কৰিছে কোন দুষ্ট চক্ৰ জড়িত হৈ আছে সেই বিৰুদ্ধে তেওঁলোকে উচিত তদন্ত কৰি বিচাৰ কৰক আৰু আমাক এটা নিকা ভিত্তিত টেটৰ ৰিজাল্ট দিয়ক যাতে এজন সুস্থ বা যোগ্যতাৰ ভিত্তিত এজন শিক্ষক বা শিক্ষয়িত্ৰী নিৰ্বাচিত হয় সেয়া মই আশা কৰিছো
বহিৰাজ্যৰ পৰা অসমলৈ এতিয়া আহি আছে গাখীৰকে ধৰি বহু খাদ্য সামগ্ৰী নিজ ৰাজ্যত উৎপাদনৰ সকলো সম্ভাৱনীয়তা থকাৰ পিছতো আমদানিৰ ওপৰত নিৰ্ভৰ কৰিছে আমাৰ ৰাজ্যখনে পিছে উৎপাদনশীল ৰাজ্য হিচাপে অসমক গঢ় দিয়া লক্ষ্য ৰাজ্য চৰকাৰৰ ইয়াৰ বাবে বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত গৰুখুটি বহুমুখী কৃষি প্ৰকল্পই লৈছে দীৰ্ঘম্যাদী আঁচনি গৰুখুটিৰ পৰাই আৰম্ভ হ'ব দুগ্ধ বিপ্লৱৰ এই লক্ষ্যৰে দৰং জিলাৰ গৰুখুটিৰ উচ্ছেদিত ভূমিত আৰম্ভ হৈছে কৃষি কৰ্মৰ অসমত গাখীৰ তথা গাখীৰৰ পৰা উৎপাদিত সামগ্ৰী আছে ব্যাপক চাহিদা প্ৰতিদিনে অকল গুৱাহাটীকে লাগে 650,000 লিটাৰ গাখীৰ সেয়ে অসমত প্ৰতিদিনে 1,000,000 লিটাৰ গাখীৰ উৎপাদনৰ লক্ষ্য লৈছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ দিশে আগবাঢ়িছে গৰুখুটি বহুমুখী কৃষি প্ৰকল্প বুধবাৰে অসমলৈ আহিব 108 জনী গিৰ গাই আমি তাত 2,000 গাই ৰখাৰ পৰিকল্পনা আমাৰ আছে কিন্তু এইবাৰ আমি 500 গাই ইতিমধ্যে গুজৰাট গভৰ্ণমেণ্টৰ লগত আমাৰ মুখ্যমন্ত্ৰী গুজৰাট মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা মৰ্মে মই নিজেও গৈছিলোঁ ভেটেনেৰি মিনিষ্টাৰৰ লগত মিটিং কৰি আমাৰ কালিলৈ পৰহিলৈ ভিতৰত 108 জনী গিৰ গাই ট্ৰেইনত আহি আছে ৰঙিয়াত নামিব গৰুখুটিত আমি পাম আৰু কম দিনৰ ভিতৰতে আমি 500 গিৰ গাই গৰুখুটি প্ৰকল্পলৈ আমি আনিম গুজৰাটলৈ গৈ গিৰ গাই চোৱাৰ লগতে দুগ্ধ প্ৰকল্প পৰিদৰ্শন কৰি অহাৰ পিছত পদ্ম হাজৰিকাই ক'লে কম সময়ৰ ভিতৰতে গৰুখুটিত উৎপাদন হ'ব 2-3 লাখ লিটাৰ গাখীৰ গৰুখুটিৰ আমাৰ লক্ষ্য আছে গুৱাহাটী বজাৰখন আমি দখল